Hello friends, welcome you to my YouTube channel. Friends, আজি আপোনালোকৰ বাবে লৈ আহিছো মই 11টা হে কোৱেশ্চন মাত্ৰ 11টা কোৱেশ্চন যি কেটা নেৰেশনৰ ওপৰত ৰিলেটেড হয় আৰু এই কোৱেশ্চন কেটা আপুনি কৰিব পৰাটো খুবেই ইম্পৰ্টেন্ট কথা হয় কিয়নো এই 11টা কোৱেশ্চনত মই ইনক্লুড কৰিছো নেৰেশন চেঞ্জৰ প্ৰত্যেকটো ৰুল এণ্ড ৰেগুলেশন সো আপুনি নেৰেশন চেঞ্জৰ বেসিক ৰুল খিনি জানিব লাগিব যদি বেসিক ৰুল খিনি নাজানে টেন্স কেনেকৈ চেঞ্জ হয় প্ৰিপজিশন কেনেকৈ চেঞ্জ হয় তাৰ ওপৰত মই এটা এখন টেবুল বনাই আপোনালোকক ফটো মাৰি স্ক্ৰিনত দি দিছো আপোনালোকে ভিডিওটো পজ কৰি হেকিটা লিখি লওক নতুবা স্ক্ৰিনশ্বট লৈ লওক আৰু এইখিনি মনত ৰাখিবলৈ যত্ন কৰক এইখিনি মনত নাৰাখিলে আপুনি নেৰেশন চেঞ্জ কেতিয়াও কৰিব নোৱাৰে ভিডিওটো আৰম্ভ কৰাৰ আগত আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল বুটামটো দবাই লওক Question number 1 whole. She said to me, I saw you yesterday. এই বাক্যটোত মন কৰিবলগীয়া কথা হ'ল কি ব্ৰেকেটৰ বাহিৰত থকা দেখো সিম্পল পাষ্টত আছে ব্ৰেকেটৰ ভিতৰত থকা দেখো সিম্পল পাষ্টত আছে দ্যাট মিন্স ৰিপোৰ্টিং ভাৰ্ব আৰু ৰিপোৰ্টেড ভাৰ্ব দুইটাই সিম্পল পাষ্টত আছে যেতিয়া ৰিপোৰ্টিং ভাৰ্ব আৰু ৰিপোৰ্টেড ভাৰ্ব দুইটা সিম্পল পাষ্টত থাকে তেতিয়া ইনডাইৰেক্ট নেৰেশন কৰোতে সেন্টেন্সটো হয়গে পাষ্ট পারফেক্ট যেতিয়া আমি পাষ্ট পারফেক্ট কৰিম তেতিয়া বাক্যটো এনে ধৰণে লিখিব লাগিব she said to me বাক্যটোটা জয়েন কৰিবলৈ আমি that conjunction ইউজ কৰো she said to me that she had seen me the day before she had seen me the day before এনে ধৰণে লিখিলেহে বাক্যটো কাৰেক্ট হয় দুই নম্বৰ কোৱেশ্চনটো ললো Ram said I shall visit Delhi on tomorrow Ram said past tense I shall visit Delhi on tomorrow simple future past আৰু simple future good khale apuni likhibo indirectত simple past যেতিয়া আমি এই বাক্যটো simple past কৰিম তেতিয়া এনে ধৰণে হ'বগে Ram said that he would visit Delhi next day ইয়াত এটা মন কৰিবলগীয়া কথা হ'ল কি yesterday আৰু next day মানে yesterday আৰু tomorrow থাকিলে আপুনি indirect নেৰেশনত yesterday ঠাইত লিখিব লাগিব the day before আৰু next day tomorrow ক্ষেত্ৰত লিখিবলগীয়া হয় 3 নম্বৰ কোৱেশ্চনটো হ'ল she said to me I was reading a novel she said to me তাই মোক কৈছিল past tense I was reading a novel simple past continuous past আৰু past continuous গুড খালে ইনডাইৰেক্টত হৈ গৈ past perfect continuous so আমি এই বাক্যটো ইনডাইৰেক্টত past perfect continuousত লিখিব লাগিব past perfect continuousত আমি যেতিয়া লিখিম বাক্যটো এনে ধৰণে হ'বগৈ she said to me that she had been reading a novel she said to me that she had been reading a novel আপোনালোকে নিশ্চয় বুজি পাইছে যদি আপোনালোকে ভাৰ্বৰ ফৰ্ম কেনেকৈ গঠন হয় নাজানে মই ভিডিওটোৰ হেকত ভাৰ্বৰ ফৰ্ম গঠন হোৱা মানে ডাইৰেক্টৰ পৰা ইনডাইৰেক্টলৈ ভাৰ্বখিনি কেনেকৈ চেঞ্জ হয় তাৰ এখন লিষ্ট দিম আপোনালোকে চাই ল'ব পাৰিব সো ভিডিওটো হেকলৈকে চাই থাকক নেক্সট আমি চাও ইন্টাৰোগেটিভ সেন্টেন্স ইন্টাৰোগেটিভ সেন্টেন্সৰ ফাৰ্স্ট এক্সাম্পলটো আমি লৈছো he said to her can you help me যদি ইন্টাৰোগেটিভ সেন্টেন্সটো অক্সিলাৰি ভাৰ্বেৰে আৰম্ভ হোৱা হয় তেতিয়া বাক্য দুটা সংযোগ কৰোতে আপুনি সদায় if বা whether ইউজ কৰিব এতিয়া চাওক he said to me simple past can you help me simple present so simple past আৰু simple present লগ খালে সদায় indirect narrationত হয়গে simple past so আমি বাক্যটো এনে ধৰণে লিখিব লাগিব he asked her ইয়াত said or ঠাইত interrogative sentenceত সদায় asked লিখিব লাগে he asked her if she could help her she asked her if she could help her so আমি next question to চাও the man said to me are you a student the man said to me মানুহজনে মোক সুধিছিল past tense are you a student তুমি এজন ছাত্ৰ নে এটো হল present tense so the man said to him মানুহজনে তেখেতক কৈছিল তেতিয়া আমি কৰিম কি the man asked him if বা আপুনি whether লগাব পাৰে if he was a student the man asked to him if he was a student so আমি যেতিয়া ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট এটা ইন্টাৰোগেটিভ সেন্টেন্স কৰো বা ইন্টাৰোগেটিভ সেন্টেন্স এটা ডাইৰেক্টৰ পৰা যেতিয়া ইনডাইৰেক্ট কৰো তেনে ক্ষেত্ৰত আমি
ইন্টাৰোগেটিভ সেন্টেন্সত কুৱেশ্যন মাৰ্কটো উঠাই দিব লাগে আৰু কুৱেশ্যন মাৰ্কটো উঠাই সদায় অক্সিলাৰি ভাৰ্বটো সাবজেক্টটোৰ বা প্ৰনাউনটোৰ পিছতহে লিখিব লাগে সো আমি নেক্সট এটা কুৱেশ্যন ক'ব পাৰো মম said to me when did you go there mom said to me when did you go there এই বাক্যটো চাওক এই বাক্যটো হ'ল আপোনাৰ mom said past tense আছে when did past tense আছে দুইটাই যেতিয়া past tense আছে দুইটা যেতিয়া past simple past থাকিব তেতিয়া ইন্টাৰোগেটিভ ইনডাইৰেক্ট নেৰেশনটো সদায় past perfect হয় গৈ যেতিয়া past perfect হ'ব গৈ তেতিয়া সেন্টেন্সটো এনে ধৰণে হ'ব my mom asked me when I had gone there my mom asked me when I had gone there আৰু লাষ্টৰ আপনি কোৱেশ্যন মাৰ্কটো উঠাই দিব আৰু এটা সেন্টেন্স চাও the teacher said to me why are you absent the teacher said to me why are you absent এই বাক্যটো চাওক প্ৰথমৰ ডখৰ পাষ্টত আছে আৰু পিছৰ ডখৰ প্ৰেজেন্টত আছে পাষ্ট আৰু প্ৰেজেন্ট গুড খালে সদায় past হৈ গৈ সো আমি ইনডাইৰেক্ট নেৰেশনটো কৰিম the teacher asked me why I was absent আপুনি সদায় এনে ধৰণে ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট নেৰেশন কৰিব লাগিব নেক্সট আমি চাও কিছুমান ইম্পাৰেটিভ সেন্টেন্স ইম্পাৰেটিভ সেন্টেন্স আমি কোনবোৰক কওঁ যেতিয়া আমি কাৰোবাক অৰ্ডাৰ দিও কমান্ড কৰো ৰিকুৱেষ্ট কৰো তেনেবোৰ বাক্যক ইম্পাৰেটিভ সেন্টেন্স বুলি কোৱা হয় সো আমি ফাৰ্স্ট এক্সাম্পল হিচাপে ল'ব পাৰো my mom said go there এই এনেবোৰ বাক্যত আপুনি এটা কথা সদায় মনত ৰাখিব এনেবোৰ বাক্য যেতিয়া আপুনি ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰিব যিটোখৰ ব্ৰেকেটৰ ভিতৰত থকা অংশ তাৰ অৰ্থটো বুজি আপুনি said ভাৰ্বৰ এটা ৰিপ্লেসমেন্ট ভাৰ্ব লিখিবলগীয়া হয় যেনে আমি ক'ব পাৰো অৰ্ডাৰ কমান্ড প্ৰহিবিটেড asked এনে ধৰণে আমি said ভাৰ্বটোৰ ৰিপ্লেসমেন্ট কৰিব লাগে এতিয়া ইয়াত চাওক my mom said go there মায়ে মোক কৈছিলে যে তালৈ যোৱা মানে মায়ে মোক অৰ্ডাৰ দিছিলে সো যেতিয়া আমি অৰ্ডাৰ দিয়া অৰ্থত কম তেতিয়া আমি ইনডাইৰেক্ট নেৰেশনত এনেকৈ লিখিব লাগিব my mom ordered me বা my mom ordered to এই বাক্যটো আমি জয়েন কৰিবলৈ আমি সদায় ইউজ কৰো to my mom ordered to go there নেক্সট এটা এক্সাম্পল চালে আপুনি ভালকৈ বুজি পাব আমি নেক্সট এক্সাম্পলটো ক'ব পাৰো the officer said follow me the officer said officer জনে ক'লে মোক ফলো কৰা the officer command so the officer commanded past tense থকাৰ কাৰণে আমি লিখিম commanded the officer commanded to follow me ঠাইত হ'ব him the officer commanded to follow him এতিয়া হয়তো নিশ্চয় বুজি পাইছে আৰু এতিয়া আমি চাম কিছুমান এক্সক্লেমেটৰী সেন্টেন্স যিবোৰ সেন্টেন্স আমি প্ৰায় শুনি থাকো বা প্ৰায় কৈ থকা শুনো ইংৰাজীত নহলো অসমীয়াত শুনি থাকো সেইখিনি বাক্য আমি কেনে ধৰণে ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট নেৰেশন কৰিম আমি ফাৰ্স্ট সেন্টেন্সটো লওঁ he said hooray we have won the match he said hooray we have won the match যেতিয়া আমি এক্সক্লেমেটৰী সেন্টেন্স এটা ডাইৰেক্ট স্পিচৰ পৰা ইনডাইৰেক্ট স্পিচ কৰিম তেতিয়া আমি ভাৰ্বটোৰ ঠাইত যিটো মানে ৰিপৰ্টিং ভাৰ্ব হয় saidৰ ঠাইত আমি লিখিব লাগিব exclaimed আমি লিখিম exclaimed সো ইয়াত হ'ব he exclaimed with যদি বস্তু কামটো সুখত হোৱা বুজায় with joy he exclaimed with surprise তেনে ধৰণে আমি লিখিব লাগে যদি দুখত হোৱা হয় he exclaimed with sorrow he exclaimed with sad এনে ধৰণে লিখিব লাগে সো আমি এই বাক্যটোত কম যে he exclaimed with joy বা exclaimed with surprise he exclaimed with surprise that ইয়াতো আমি that conjunction ইউজ কৰিম he exclaimed with surprise that হুৰে টু উঠি যাব that they we ঠাইত হ'ব they সো এতিয়া আহিলে আমাৰ টেন্সৰ কথা ইয়াত দেখিলে said আছে আৰু saidৰ পিছত দেখো আপুনি দেখিছে যে
প্ৰেজেণ্ট পাৰফেক্টত আছে সো পাষ্ট আৰু প্ৰেজেণ্ট পাৰফেক্ট গুড খালে হয় পাষ্ট পাৰফেক্ট সো আমি ক'ব লাগিব যে হি এক্সক্লেইম উইথ সাৰপ্ৰাইজ দ্যাট দে হেড owned the match. He exclaimed with surprise that they had owned the match. এতিয়া নেক্সট এটা এক্সাম্পল চাওঁ আপোনালোকক সহজ কৰিবৰ কাৰণে আমি ক'ব পাৰোঁ she said alas the teacher have died. She said past tense the teacher have died present perfect. Past আৰু present perfect good খালে আপোনাৰ কি হৈ গৈ past perfect. So আমি এই বাক্যটো past perfect tense ত লিখিব লাগিব যেতিয়া আমি এই বাক্যটো past perfect tense লৈ নিম তেতিয়া বাক্যটো এনে ধৰণে হ'বগৈ she said অৰ ঠাইত আমি ইউজ কৰিম she exclaimed with sorrow ইয়াত alas আছে alas means sorrow she exclaimed with sorrow that the teacher had died. She exclaimed with sorrow that the teacher had died. আমি এনে ধৰণে ডাইৰেক্ট স্পিচৰ পৰা ইনডাইৰেক্ট স্পিচ কৰিব লাগে এই ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু আপোনালোকে যদি মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা বেল বুটামটো দবাই ৰাখিবলৈ নাপাহৰিব আৰু আপোনালোকৰ মনত যদি কিবা কুৱেশ্যন থাকি গ'ল ইউ হেভ এনি কাইণ্ড অফ কুৱেৰি ইন ইউৰ মাইণ্ড এণ্ড এনি কাইণ্ড অফ কুৱেশ্যন দেন লেট মি নো ইন দ্য কমেণ্ট বক্স আই উইল ট্ৰাই টু ৰিপ্লাই ইন এ নিউ ভিডিঅ' থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'